শ্ৰোতা বন্ধু আপোনালোকৰ বাবে আগবঢ়াবলৈ লৈছো কাৰ্তিক বৈশ্যৰ এটি চুটি গল্প তৰাবিহীন আকাশ। ৰাতিপুৱা শালিকীহাল দেখিলে তোমালে মনত পৰে। হোলী দেখিছা চাৰিওপিনে, তথাপি পোহৰে হাৰ নামানে। ঐ আমাৰ মৰম তেনেকুৱাই নেকি? কিয় জানো তোমাৰ বুকুৰ মাজত সোমাই থাকিব মন যায়। আৰু ইমান মৰম মোক নিদিবা, মৰমীয়াল ল'ৰা মই। মৰমত পাগল নকৰিবা, হৃদয়ত ৰাখা মোৰ নাম। সদায় মাত্ৰ অপেক্ষা কৰিছোঁ মোৰ নামৰ সেন্দুৰ তোমাৰ শিৰত কেতিয়া দিব পাম। সিদিনা বুকুৰ মাজত ল'ম আৰু তোমাৰ কাণে কাণে ক'ম, ঐ তৰা মৰম অলপ বেছিকৈ কৰ দিয়া। যা সেইডাল মোৰ লাজ লাগিব পাই। সিদিনা তুমি হবা দৰা, মই হ'ম কইনা। আমাৰ হ'ব সিদিনা ফুলশয্যা নিশা। মৰম বাঢ়ি আহে তোমাৰে কথাকে ভাবি তৰা আশাবোৰ আশা হৈয়ে ৰ'ল। তৰা আন কাৰোবালৈ বিয়া হ'ল। বহুদিন পাৰ হ'ল, আকাশৰ অকলশৰীয়া জীৱন আৰম্ভ হ'ল। চিগাৰেট তাৰ সংগী হ'ল। বহু বিচাৰিলে তৰাক, অৱশেষত সি নিৰাশা হ'ল। তুমি আজুৰি নিচিঙিব তোমাৰ পদূলিৰ ৰজনী গন্ধা। এতিয়াতো মই তোমাৰ নহয়, এতিয়া সময় যে মোৰ নহয়, পাহৰিব খুজিও। বিয়াৰ 1 বছৰ পিছত মাজনিশা এদিন আকাশলৈ ফোন আহিল। ভাল লাগে তৰাই ভাল পোৱা গানৰ কলিটো আজিও আকাশৰ ৰিংটন হৈ আছিল। ফোনটো বহুবাৰ বাজি আছিল। হেল্ল', কেনে আছা? কোন? ইমান ৰাতি কাক বিচাৰিছে? আকাশ, মোক চিনি পোৱা নাই? মই তৰা, ইমান সহজতে পাহৰি গলা মোক? আকাশ ৰাতিৰ আকাশখন অন্ধকাৰ হয়, তুমি চাগে পাহৰি গৈছা। কিহৰ বাবে ফোন কৰিছা? জীয়াই আছো নে নাই চাবলৈ? হেৰা, পাহৰি যাব কাকনো মন যায়। জীৱনৰ মূল সময়খিনি কৰিলো নষ্ট, প্ৰেমত পৰি হলো ফ্ৰষ্ট। কাৰোবাক মনত ৰাখি কিয় কঢ়িয়াই লৈ ফুৰো কষ্ট। কিছু হেঁপাহ, কিছু সপোন, অতীতৰ কিছুমান কথাই টোপনি কাঢ়ি লৈ যায়। এতিয়া সদায় মোৰ জীৱনটো আউসী নিশা, সদায় দেখা পাওঁ মাথো তৰা বিহীন আকাশ। তোমাৰ আজিও মোৰ ওপৰত খং উঠি আছে? খং? কাক কৰিম খং? কিয় কৰিম খং? দুখীয়াকৈ জন্ম দিয়া ভগৱানক, টকা থাকিলেই সুখী হ'ব বুলি ভবা তোমাৰ দেউতাক, মোক হাজাৰ আশা দেখুৱাই নিৰাশা কৰা মানুহবোৰক, নে নিজক? তুমি ইমান ৰাতিলৈ কি কৰি আছিলা? টোপনি কিয় যোৱা নাই? টোপনি বেচা দোকানীজনে বহুদিন আগতেই দোকানখন বন্ধ কৰিছে, হয়তো চিৰদিনৰ বাবে। এতিয়া দুচকুত টোপনি হেৰাই গ'ল। চোতালত অহা শালিকীযোৰো নহা হ'ল, আপোনবোৰ পৰ হ'ল। কি হ'ল আকাশ? তুমি চিগাৰেট খাই আছা? চিগাৰেট বহুত বেয়া বস্তু জানো, তথাপিও কিয় জানো ধোঁৱা তুৰি যায় মোৰ বিষাদবোৰ। চালা সকলোৱে এৰি গ'ল, কিন্তু আজিও চিগাৰেট মোৰ সংগী হৈ ৰ'ল। এতিয়া মই বহুত সুখী, কাৰণ অতীতৰ কথা মনত পেলাব মন নাই বৰ্তমান, নাই ভৱিষ্যত। তুমি মোক কথা দিছিলা চিগাৰেটত হাত নিদিওঁ বুলি, আকৌ চিগাৰেট কিয় খাইছা? কথা তুমিওতো বহুত দিছিলা, ৰাখিলা জানো? মইতো এটা কথাহে ৰখা নাই। তুমি নিজক কিয় ইমান কষ্ট দি আছা? তুমি বিয়া নাপাতা কিয়? মইতো বান্দৰ নহয়, এডাল গছত আহাৰ খাব নাপালোঁ বুলি আন এডালত জাপ দিম, সেইডালত নাপালে আন এডালত, আৰু বিয়া। টেন হাউচৰ বস্তু আনি আৰু পুৰোহিতক আগধন দিলে জানো বিয়া পাতিব পাৰি? বিয়া পাতিবলৈ ছোৱালীৰোতো দৰকাৰ। তুমি কিহৰ বাবে ফোন কৰিছা সেইটো কোৱা। কাৰোবাৰ লগত কথা পাতি কাৰো সংসাৰত দুখ দিব মোৰ ইচ্ছা নাই। তুমি বহুত ধুনীয়া ছোৱালী পাবা। ধুনীয়া ছোৱালীৰ মনবোৰ বৰ খুনীয়া। আজি তোমালৈ বহুত মনত পৰিছোঁ আকাশ। মিছা কথা, তুমি ওচৰত থকা হ'লে চাবলৈ বৰ মন গৈছিল তোমাৰ পাগলামি। পাগলামি নহয় আকাশ, তুমি মোক বুজি পালে
প্ৰেম কাকৈ জানিলে হয়তো ইমান কষ্ট নাপালো হয় আজি। অহ প্লিজ মনে মনে থাকা, মোক আকৌ প্ৰেমৰ সংজ্ঞা নিদিবা। মই কিমান কান্দিলে তুমি শান্তি পাবা, মোৰ কিমান দুখত তুমি সুখ পাবা। প্লিজ মোক জীয়াই থাকিবলৈ দিয়া আৰু কষ্ট নিদিবা। কষ্ট নিদিওঁ আকাশ, তুমি জীয়াই থাকা আকাশ। আৰু হয়তো দুদিন পিছত মই আঁতৰি যাম তোমাৰ পৰা, মা দেউতাৰ পৰা, মোৰ মানুহজনৰ পৰা, চিৰদিনলৈ অচিন ঠিকনালৈ, য'ত গ'লে ঘূৰি আহিব কেতিয়াও নোৱাৰি। সকলোৱে তেতিয়া সুখত থাকিব ন? আকাশ, আকাশ মোৰ। এইবুলি তৰাই কান্দিব ধৰে। কি হ'ল তৰা, কান্দিছা কিয় তৰা? তৰা প্লিজ মনে মনে নাথাকিবা না। কি হৈছে কোৱা? একো নাই দিয়া। তৰা মনে মনে নাথাকিবা প্লিজ। কি হৈছে কোৱাচোন? তৰা মনে মনে নাথাকিবাচোন প্লিজ। মোৰ কলিজাটো বেয়া হৈছে, ডাক্তৰে কৈছে বেছিদিন হেনো জীয়াই নাথাকোঁ। এতিয়া মানুহজনেও আঁতৰি আছে মোৰ পৰা। মই মেডিকেলত আছোঁ আকাশ, মই বুজি পাইছোঁ অ'। যেতিয়া নিজৰ ঘৰে একো নকৰে আন কোনে কি কৰিব? তুমি ভালে থাকা, শেষবাৰলৈ মোক তৰা বুলি মাতাচোন। মই ভাল পোৱা গানটো এবাৰ গোৱাচোন প্লিজ। তৰা তৰা গান শুনিবি? হেল্ল' হেল্ল' তৰা, হেল্ল'। হে ভগৱান, কিমান আৰু দুখ দিবি? মোকতো সুখ নিদিলি, অন্তত মই ভাল পোৱা মানুহজনীক সুখত ৰাখ। ফোনটো কটা গ'ল। আকাশৰ নিশাটো দীঘল হ'ল। বাৰে বাৰে ফোন কৰিছিল তৰালৈ, কিন্তু কথা পাতিবলৈ সক্ষম নহ'ল। দুদিন পিছত এখন চিতা জ্বলিল। চিতাৰ জুইকুৰাত প্ৰেমৰ সংজ্ঞা দি গ'ল। প্ৰেম মানে স্বাৰ্থ নহয়, প্ৰেম মানে নহয় খেল। আপোনজনক পোৱাকে প্ৰেম নকয়, আৰু নকয় দুখন হৃদয়ৰ মিলনকে। প্ৰেম মানে ত্যাগ, প্ৰেম মানে আপোনজনৰ সুখত সুখী হোৱা, দুখত দুখী হোৱা, প্ৰিয়জনৰ হাঁহি জীয়াই থকা। তৰাক নিজৰ কলিজাটো দি আকাশ চিৰদিনৰ কাৰণে গুচি গ'ল। হাঁহি হাঁহি কৈ গ'ল, ঐ তৰা, অহা জনমত যদি লগ পাওঁ, মা কচম হিৰৰ দৰে তোক বুকুৰ মাজত ল'ম দে, দুবাহুত সাৱটি ৰাখিম, আৰু চিঞৰি চিঞৰি কম, টকা কাৰো নহয়, নহয় ধন সম্পত্তি চিৰদিনীয়া, মনৰ মানুহজনৰ লগত জীৱন কটোৱা। দেখিবা পৃথিৱীখন ধুনীয়া হৈ পৰিব।